নমস্কাৰ সকলো অসমবাসীকে আজি মই বাণীগৈ পুনৰ আপোনালোকৰ সৈতে এটি নতুন ভিডিঅ'ৰ সৈতে লগ পাইছোঁ আৰু এই ভিডিঅ'টোত আপোনালোকক মই জনাবলৈ পাই সুখী হৈছোঁ যে আজি হৈছে আন্তঃৰাষ্ট্ৰীয় যোগ দিৱস আৰু এই যোগ দিৱস উপলক্ষে আমাৰ বিদ্যালয়তো যোগ দিৱস পালন কৰা হৈছে আৰু এইটো হৈছে আই চি টি চি ৰুম আৰু ইয়াত আমাৰ বিদ্যালয়ৰে বাইদেউ যোগিতা বাইদেউ যিয়ে যোগবিদ্যা শিকি আছে তেওঁ ল'ৰা ছোৱালীবিলাকক তেওঁ যি শিক্ষা আহৰণ কৰিছিলে যোগবিদ্যা সেয়া তেওঁলোকক শিকাইছে আৰু এয়া ময়ো সহযোগ কৰিছোঁ আৰু এয়া দেখিছে আমাৰ ক্লাছ ছেভেন আৰু এইটৰ ছোৱালীবিলাকক এই যোগ শিকোৱা হৈছে আৰু কেমেৰা পাৰ্চন মোৰ ছোৱালীজনী ধৰিত্ৰী যি ক্লাছ থ্ৰীত পঢ়ি আছে অকণমান খেলি মেলি লগাইছে কেমেৰা কওঁতে দুখ নধৰিব এয়া আমাৰ বাইদেউ এইটো থাইৰডৰ প্ৰব্লেম নহ'বলৈ উশাহটো দীঘলকৈ লৈ এনেদৰে ডিঙিটো তললৈ কৰি সোঁহাতে নাকটো বন্ধ কৰি বাওঁহাতে উশাহটো এৰি দিবলৈ শিকাইছে থাইৰডৰ প্ৰব্লেমৰ কাৰণে এইটো যোগবিদ্যা কৰিলে ভাল দীঘলকৈ উশাহ এটা লৈ ডিঙিটো যাতে একদম উশাহটো দীঘলকৈ লৈ আৱাচ কৰি অকণমান এনেদৰে মূৰটো তললৈ কৰি এইদৰে শিকোৱা হৈছে আমাৰ ছাত্ৰ ছাত্ৰীসকলক আৰু যিহেতু যোগ বিদ্যা বৰ্তমান বিদ্যালয়ত ক্লাছে ক্লাছে এতিয়া শিকোৱাৰ কাৰণে আদেশ আহিছে ওপৰৰ পৰা সেইকাৰণে আমাৰ ওপৰৰ শ্ৰেণীৰ কাৰণে এটা দিন আৰু তলৰ শ্ৰেণীৰ কাৰণে এটা দিন নিৰ্দিষ্ট নিৰ্ধাৰিত কৰা হৈছে আজিৰ পৰা সেয়া কাৰ্যকৰী হ'ব ফলপ্ৰসূ হ'ব সেয়া আমাৰ ছাত্ৰীসকলকহে মাত্ৰ এতিয়া বৰ্তমান শিকোৱা হৈছে এই আসন যিহেতু কিছুমান আসন কেৱল মহিলাসকলৰ বাবে থাকে ইয়াৰ আগতে উশাহটো মাজে মাজে এৰি পেটটোৰ ভিতৰ ওপৰ বাহিৰ ভিতৰ কৰি এটা আসন শিকোৱা হৈছিলে আৰু সেই আসনটো আমাৰ গেছৰ প্ৰব্লেম হ'লেও ভাল যথেষ্ট ভিতৰৰ অংগসমূহৰ বাবে এটা নিৰ্দিষ্ট সময়লৈ আসনসমূহ এটা এটা আসন কৰা হয় ৰাতিপুৱা আৰু গধূলি সময়ত এই আসনসমূহ কৰিব পাৰিলে আমি সকলো বেমাৰ আজাৰৰ পৰা আমি মানসিক আৰু শাৰীৰিকভাৱে আমি সুস্থ সবল হৈ থাকিম সেইবাবে বুলিয়ে এই যোগ বিদ্যাটো অত্যন্ত প্ৰয়োজনীয় বুলি গণ্য কৰা হৈছে সকলোৱে জানে আৰু এইদৰে কৰি থকা হৈছে আমাৰ যোগবিদ্যা এইদৰে শেষত এনেদৰে মুখখন মোহাৰি ডিঙিটো এনেকৈ মোহাৰি দিয়া হৈছে আমাৰ ছাত্ৰ ছাত্ৰীসকলে ভালদৰে আজি জনা নাই যিহেতু প্ৰথম শিকিছে ছাত্ৰীসকলে এইবাৰ বেলেগ এটা আসন শিকোৱা শিকাবলৈ লোৱা হৈছে এয়া আপোনালোকে দেখিছে এয়া ভৰিটো ভৰি দুটা মিলাই তাতে হাতখন হাতখনে ধৰি পিঠিটো চিধা কৰি আৰু টপিনা ভৰি দুটা ওপৰতল ওপৰল তেনেকৈ কৰা হৈছে এই এখনটোৰ বাবে আমাৰ জৰায়ুৰ যি সমস্যা সেই সমস্যাসমূহ দূৰ হয় আৰু এয়া হৈছে আমাৰ বাও কি পিঠি বিষ যি হয় হাতৰ যি সমস্যা তাৰ পৰা পৰিত্ৰাণ পাবলৈ এই আসনটো কৰোৱা হৈছে আমাৰ কান্ধৰ যি বিষ পিঠি বিষ তাৰ পৰা পৰিত্ৰাণ পাব এয়া এয়া এনেদৰে পৰাপক্ষত সকলোৱে ৰাতিপুৱা সময়ত উঠি অকণমান নিজৰ শৰীৰটোক দিব পাৰিলে ভাল হয় আৰু আমি সকলোৱে সংকল্প লোৱা উচিত যে আমি নিজকে অকণমান পৰিচৰ্যা কৰিম নিজৰ শৰীৰটোক ব্যায়ামৰ যোগেদি তাৰে সংকল্প লওক সকলোৱে আৰু ময়ো সংকল্প ললোঁ যে প্ৰতিদিনে আমি এনেদৰে যোগ কৰিম আৰু এয়া আমাৰ ছাত্ৰ ছাত্ৰীসকলৰ সৈতে মই বৰ্তমান সময়ত আপোনালোকে নিশ্চিত নিশ্চয় জানে যে আমাৰ মানুহৰ গাৰ বিষ ভৰিৰ বিষ হাতৰ বিষ কান্ধৰ বিষ পিঠিৰ বিষ কঁকালৰ বিষ অনেক সমস্যাই জুমুৰি ধৰিছে আৰু সকলোৱে জানে যে দেহা থাকিলেহে বেহা স্বাস্থ্য হৈছে পৰম সম্পদ স্বাস্থ্য অবিহনে ধন ধানৰ কোনো মূল্য নাই খাবলৈ উপভোগ কৰিবলৈ যদি আপোনাৰ স্বাস্থ্যটোৱে ভাল ধৰি নাথাকে তেনেহ'লে আপোনাৰ এগাল ধন থাকিও কাম নাই আপোনাৰ এগাল ধান থাকিও কাম নাই সেইকাৰণে নিজৰ শৰীৰটোৰ পৰিচৰ্যা বা সুন্দৰভাৱে পৰিচালনা কৰিবলৈ হ'লে আপুনি যোগ পালন কৰিবই লাগিব আপুনি ব্যায়াম কৰিবই লাগিব আপুনি নিজৰ শৰীৰটোক ভালে কুশলে ৰাখিবই লাগিব আৰু এনেদৰে আমি সকলোৱে সুস্থ সবল নিৰোগী হৈ থকাটোৱে কামনা কৰিলোঁ আৰু আপোনালোকেও সকলোৱে পালন কৰিব আৰু যোগ দিৱসৰ বহু বহু শুভেচ্ছা থাকিল আপোনালোকলৈ মই যিহেতু চাদৰ মেখেলা পিন্ধি লৈ কৰিছোঁ অকণমান প্ৰব্লেমটো হৈছে কিন্তু উপায় নাই শিকিছোঁ ষ্টেপসমূহ নিজৰ জীৱনত যাতে প্ৰযোজ্য কৰিব পাৰোঁ এয়া এয়া এটা নতুন ষ্টেপ এয়া হাত দুখন আঙুলিৰ আঙুলিকেইটা মিলাই লৈ এনেদৰে পিছফালে যিমান পাউৰি পাৰি হাঁৱলি লৈ নিজৰ পেটৰ ওপৰেদি আনিব লাগে আমাৰ ছোৱালীবিলাকে বৰ ভালদৰে জনা নাই প্ৰথম যিহেতু শিকিছে ভিডিঅ' এডিটিঙৰ অকণমানো ভিডিঅ' কাট কৰি নিদিলোঁ যিহেতু প্ৰতিটো ক্ষণ ইম্পৰ্টেণ্ট আপোনালোকক দেখুৱাবলৈ সেইকাৰণে আৰু এনেদৰে আজি যোগ দিৱস আমাৰ উৰিয়া বস্তি মজলীয়া বিদ্যালয়ত পালন কৰা হ'ল আপোনালোকৰ সৈতে ভিডিঅ'টো শ্বেয়াৰ কৰিলোঁ কেনে পালে জনাব ছাউণ্ডটো যিহেতু মই কমাই দিলোঁ যিহেতু ল'ৰা ছোৱালী বহুত সৰুৰ পৰা ডাঙৰলৈকে বহুতকেইটা ল'ৰা ছোৱালীয়ে আমাক আগুৰি আছিলে আৰু সিহঁতৰ কথা বতৰাত আমাৰ অকণমান ভিডিঅ'টো ডিষ্টাৰ্ব হ'ল সেই বুলি আজিলৈ আহিছোঁ নহ'লে ধন্যবাদ